नमस्कार प्रिय श्रोता दर्शक पोनप्रथम कति विहुर सकलोके हेबार शुभकामना ज्ञापन करिलो आरो आजि कति विहु उपलक्षे विशेषभावे आजिर भिडिओटो आपोनालोकर बाबे लै आहिछो। साधारणते अखमिया समाजर प्रत्येकखन घरते विशेषकै कति माहर गोटे माथुते तुलसी गसर गुरीत चाकि बन्ति दिया हय, किन्तु हे तुलसी गसडाल आपोनार घर कोन दिखत थाकिब लागे हे विषय आजिर भिडिओत आपोनालोके जानिब पारिब। कोन दिखत সেই তুলসী গছডাল থাকিলে আপুনি বিশেষভাৱে শুভ ফল লাভ কৰিব সেই বিষয়ে জানিব পাৰিব। কিন্তু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টোত এটা লাইক কৰিব আৰু মনৰ কথা কমেণ্ট বক্সত জনাবলৈ একেবাৰে নাপাহৰিব। সাধাৰণতে মেডিকেল এষ্ট্ৰলজি আৰু বাস্তুশাস্ত্ৰ এই দুয়োটা ক্ষেত্ৰতে তুলসী গছৰ খুব মহত্ব আছে। মেডিকেল এষ্ট্ৰলজিত ৰোগ নিৰাময়ৰ বাবে তুলসী গছ ঘৰত থকাটো খুব দৰকাৰী আৰু বাস্তুশাস্ত্ৰত যদি কোনো বাস্তু দোষ আপোনাৰ ঘৰত থাকে তেতিয়াহ'লে সেই স্থানত আপুনি তুলসী গছ ৰোপণ কৰিলে সেই বাস্তু দোষ নিবাৰণ হয়। কিন্তু তুলসী গছৰ গুৰিত সাধাৰণতে মা লক্ষ্মী দেৱীৰ এই বসতি স্থাপন কৰে, গতিকে তুলসী গছৰ গুৰিত যদি আপুনি চাকি বন্তি জ্বলাব তেতিয়া মা লক্ষ্মী দেৱীৰ ঘৰত আপোনাৰ ঘৰত নিশ্চয় আগমন হ'বই। কিন্তু সেই তুলসী গছডাল আপোনাৰ ঘৰৰ উত্তৰ পূব কোণত হোৱাটো বিশেষ জৰুৰী। যদি উত্তৰ পূব কোণত সেই তুলসী গছডাল হয় আপুনি তাত যদি চাকি বন্তি দিয়ে তেতিয়াহ'লে আপুনি বিশেষভাৱে ফল লাভ কৰিব, তাৰ ফল আপুনি অতি সোনকালে লাভ কৰিব। কিন্তু অইন দিশত হ'লেও অইন কোণত বিশেষকৈ কোণত ঘৰৰ চাৰিটা কোণ আছে, সেই চাৰিটা কোণৰ বিশেষকৈ উত্তৰ পূব কোণত হ'লে বেছি ভাল, নতুবা অন্য কেইটা কোণতো আপুনি তুলসী গছডাল ৰুব পাৰে। কিন্তু বিশেষভাৱে ফল লাভ কৰিব উত্তৰ পূব কোণত আৰু আপুনি যিমান পাৰে ঘৰৰ মাজমজিয়াত তুলসী গছ ৰোপণ নকৰিব। বহু ঘৰৰ কি হয় মাজমজিয়াত সৰুকৈ এটা ভিটি বনাই তাত তুলসী গছ ৰোপণ কৰে আৰু তাত চাকি বন্তি দিয়ে, কিন্তু তেনে কৰিলে আপোনাৰ ঘৰত সকাৰাত্মক পৰিৱৰ্তন অহাৰ বিপৰীতে আপোনাৰ ঘৰত নকাৰাত্মক পৰিৱৰ্তনহে আহিব পাৰে। গতিকে যিমান পাৰে আপুনি ঘৰৰ মাজমজিয়াত যদি আছে তেতিয়াহ'লে এতিয়াও সেই স্থানৰ পৰা তুলসী গছজোপা উঠাই নি আপুনি বিশেষভাৱে ঘৰৰ উত্তৰ পূব কোণত ৰোপণ কৰাৰ চেষ্টা কৰিব। তেনে কৰিলে আপোনাৰ ঘৰত মা লক্ষ্মী দেৱীৰ আগমন হৈ থাকিব। ইয়াৰ পিছতো তুলসী গছ আপোনাৰ ঘৰত কেইডাল থাকিব লাগে, তুলসী গছ সাধাৰণতে এডাল, তিনিডাল, পাঁচডাল, সাতডাল এনেধৰণৰ অযুগ্ম সংখ্যক তুলসী গছ আপুনি ঘৰত ৰাখিব। যুগ্ম তুলসী গছ আপুনি ঘৰত নাৰাখিব, তেনে কৰিলে আপোনাৰ ঘৰত সকাৰাত্মক পৰিৱৰ্তন অহা দেখা যাব। আৰু যেতিয়া আপুনি ঝাৰু দিব তেতিয়া তুলসী গছৰ গুৰিত কেতিয়াও ঝাৰু লাগিব নিদিব, নতুবা তুলসী গছতো লাগিব নিদিব। তেনে কৰিলে আপোনাৰ ঘৰৰ পৰা লক্ষ্মী দেৱী সদায় আপোনাৰ ঘৰ ত্যাগ কৰিব। গতিকে যিমান পাৰে আপুনি তুলসী গছৰ গুৰিত ঝাৰু নিদিব, তেনে নকৰা আপোনাৰ বাবে ভাল হ'ব। ইয়াৰ পিছত যদি তুলসী গছৰ গুৰিত সদায় আপুনি চাকি বন্তি দিয়ে তেতিয়াহ'লে আপোনাৰ ঘৰত সদায় সুখ সমৃদ্ধি, মা লক্ষ্মী দেৱীৰ আগমন হৈ থাকিব। গতিকে আশা কৰিলোঁ সকলোৱে এই গোটেই কাতি মাহটো যেন তুলসী গছৰ গুৰিত চাকি বন্তি দিয়ে আৰু বিশেষভাৱে আপুনি ঘৰৰ উত্তৰ পূব এই কোণাত তুলসী গছ ৰোপণ কৰিব। আপোনাৰ যদি বেলেগ দিশতো আছে তেতিয়াহ'লে উঠাই নি আপুনি সেই দিশত ৰোপণ কৰি চাকি বন্তি দিয়াৰ চেষ্টা কৰিব। আৰু আশা কৰিছোঁ ভিডিঅ'টোৰ পৰা কিছু পৰিমাণে হ'লেও উপকৃত হ'ব পাৰিলে আৰু এনেধৰণৰ ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনসমূহ পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ।